হাই বন্ধুসকল, আজি আৰু এটি গীত অলপতে লাইভ দিছিলোঁ আৰু সেই গীতটিৰ আজি ডাবিং হ'ল, ভইচ ডাবিং হৈ গ'ল। এতিয়া নিশা প্ৰায় 10 বাজিছে মানে বাজিবই আৰু। আৰু আজি দীপাংশীয়ে গালে গানটো, বৰ সুন্দৰকৈ গালে, ক্লাছিকেল ফ্লেভাৰ গান, বিলকিছে লিখিছে বৰ ধুনীয়াকৈ। সেইদিনা গাইড লওঁতেও লাইভ এটা দিছিলোঁ, আজি ফাইনেল হ'ল। প্ৰদীপ দাই বাঁহী বজালে, গীটাৰ বজালে দীপু, আৰু তবলা বজালে ধৃতিয়ে। আজি কিমান, আজি 25 জানুৱাৰী দিন, ৰাতি 10 বাজিছে। এতিয়া মোৰ ষ্টুডিঅ'ত আছে বিলকিছ, আছে দীপাংশী, আছে দীপাংশীয়ে তাইৰ নিজৰ গানটো বৰ সুন্দৰকৈ গালে, অকণমান আগতে গালে। আৰু প্ৰদীপ দাই বাঁহী বজালে এনেকৈ, বা গানটো গোটেইখিনি মিউজিক মই কৰিলোঁ, গানটো কৰা হ'ল। আৰু এতিয়া গানটো অকণমান শুনাব বিচাৰিছোঁ কেনেকুৱা হৈছে। দীপাংশী বৰ টেনশ্যনত আছে, গানটো কেনেকুৱা হৈছে, মানুহ ৰাইজে কেনেকুৱা পায় তাৰ টেনশ্যনত আছে। গতিকে অকণমান মই শুনাব খুজিছোঁ গানটো কেনেকুৱা হয়। আপোনালোকে গম পাব আৰু গানটো কেনেকুৱা হয়, আপোনালোকে কেনেকৈ আদৰি লয়। আশা কৰোঁ ভাল পাব বুলি, আশীৰ্বাদ কৰিব বুলি। আচ্ছা আচ্ছা, কৰিব আশীৰ্বাদ। আৰু বিলকিছ ছেটিসফাইড নে? ভাল লাগিছে।
বিলকিছ নহলে মোৰ গোৱাই নহল হয় তাই মোক বহুত ইনস্পায়াৰ কৰিছে তাইক মই থেংক ইউ ক'ব খুজিছো আচ্ছা আচ্ছা ঠিক আছে আচ্ছা আজি এই গানটো কৰিলোঁ এতিয়া এই গানটোহে শুনালোঁ অকণমান।